জয় হিন্দ জয় ভারত স্বাগতম জানাল ডিফেন্স আসাম ইউটিউব চ্যানেল সৌভানী অসম সরকারের চাকরি প্রায় 11,202 পদত 21টা বিভাগত নিযুক্তি কি বিভাগত নিযুক্তি দিয়া হব আজি এই ভিডিওর জড়িয়ে আপনার জানাম প্রায় 21টা বিভাগত নিযুক্তি দিয়া হব 11,202 পদত কি বিভাগত নিযুক্তি দিয়া হব ফুল ডিটেলস সকালে আমি আপনার এই ভিডিওর জড়িয়ে জানাম। সো ভিডিওটি সম্পূর্ণরূপে চাই থাকবে আর যদিহে আপনাদের আমার চ্যানেল প্রথমবার কারণে আছে তাহলে চ্যানেলটি সাবস্ক্রাইব করে লব আৰু লগতে যদিহে আপোনালোকে এছ এছ চি নিউ ভেকেন্সি নিউ ৰিক্ৰুইটমেণ্ট 2022 যিখিনি কম্বাইন গ্ৰেজুৱেট লেভেলৰ পদ ওলাইছিলে সেই পদবিলাকত যদি এপ্লাই কৰা নাই তেতিয়াহ'লে ভিডিঅ' ডিছক্ৰিপশ্যনত এপ্লাই কৰা লিংক দিয়া আছে, গৈ পিনি আপোনালোকে চেক আউট কৰি ল'ব। চি এছ এফৰ কাৰণে প্ৰায় 540টা পদ মুকলি কৰা হৈছে, বৰ্তমান এই পদখিনি এপ্লাই হোৱা নাই, কেতিয়া এপ্লাই হ'ব আপোনালোকে নিজে চেক আউট কৰিব পাৰিব। প্ৰায় বহুখিনি বিভাগতে ইতিমধ্যে এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হৈ আছে, গৈ পিনি আপোনালোকে চেক আউট কৰি ল'ব আমাৰ অফিচিয়েল ছাইটত, ভিডিঅ' ডিছক্ৰিপশ্যনত ফুল ডিটেইলছ দিয়া আছে। অসম চৰকাৰে 27,737 গৰাকী প্ৰাৰ্থী সফল নিযুক্তিৰ পিছত পুনৰ 11,202 প্ৰাৰ্থীলৈ অসম চৰকাৰৰ 21টা বিভাগত নিযুক্তি পত্ৰৰ বিতৰণী অনুষ্ঠান বিতৰণ কৰিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে। বিভাগ অনুসৰি মুঠ নিযুক্তি সংখ্যা ইয়াতে উল্লেখ কৰা আছে, কোনটো বিভাগত কিমান পদ নিযুক্তি দিয়া হ'ব। গৃহ আৰু ৰাজনৈতিক বিভাগত প্ৰায় 5,335গৰাকীক নিযুক্তি দিয়া হ'ব। উচ্চ কাৰিকৰী শিক্ষাৰ কাৰণে 927টা, বিদ্যালয় শিক্ষাৰ কাৰণে 3,811গৰাকী, উদ্যোগ আৰু ৰাজহুৱা প্ৰতিষ্ঠানৰ কাৰণে 1গৰাকী, পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ কাৰণে 277গৰাকী, নেক্সট স্বাস্থ্য আৰু পৰিয়াল কল্যাণৰ কাৰণে প্ৰায় 299গৰাকী, লোক নিৰ্মাণৰ কাৰণে আছে 304গৰাকী, তাৰপৰা জলসিঞ্চনৰ কাৰণে আছে 137গৰাকী, পৰিৱেশ আৰু বন বিভাগৰ কাৰণে আছে 33গৰাকী, আৰু পৰিবহণৰ কাৰণে আছে 3গৰাকী, গৃহ আৰু নগৰ পৰিক্ৰমাৰ কাৰণে 1গৰাকী নিযুক্তি দিয়া হ'ব, মহিলা আৰু শিশু উন্নয়নৰ কাৰণে 1গৰাকী, জলসম্পদৰ কাৰণে আছে 3গৰাকী, জনস্বাস্থ্য কাৰিকৰীৰ কাৰণে আছে 4গৰাকী, ক্ৰীড়া আৰু যুৱ কল্যাণৰ কাৰণে আছে 13গৰাকী, 11গৰাকী, সমৰায়ৰ কাৰণে আছে 2গৰাকী, দক্ষতা নিয়োগ উদ্যোগকৰণৰ কাৰণে আছে 24গৰাকী, আৰু তথ্য আৰু জনসংযোগৰ কাৰণে আছে 1গৰাকী। প্ৰায় 11,202গৰাকীক নিযুক্তি দিয়া হ'ব অহা 23 ছেপ্টেম্বৰ তাৰিখে পশু চিকিৎসা বিদ্যালয় মহাবিদ্যালয় খেলপথাৰ খানাপাৰা গুৱাহাটী, উপস্থিতি সময় 10 বজাৰ, তাৰিখ 23 ছেপ্টেম্বৰ 2022, ছেপ্টেম্বৰ 23 তাৰিখে প্ৰায় আপোনালোকৰ 11,202গৰাকীক নিযুক্তি দিয়া হ'ব প্ৰায় 21টা বিভাগত। চ' বন্ধুবান্ধৱীসকল, যিহেতু আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনালোঁ অসম চৰকাৰে যি 11,202গৰাকীক নিযুক্তি দিয়া হ'ব তাৰে ভিতৰত কি বিভাগ আছে ফুল ডিটেইলছ চৰকাৰে মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনালোঁ। যদিহে ভিডিঅ'টো ভাল পালে সকলো বন্ধুবান্ধৱীকে চাই চোৱা যাব। জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।